নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই প্ৰথমেই আপোনালোকলৈ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আশা কৰোঁ আপোনালোক সকলোকে ভগৱানে মংগলে ৰাখক। বন্ধুসকল, আজি কথা পাতিম বহাগৰ প্ৰথম দিনটিত এই চাৰিজনক কেতিয়াও খালী হাতেৰে যাবলৈ নিদিব, নহ'লে কিন্তু ভগৱান আপোনাৰ ওপৰত ৰুষ্ট হ'ব পাৰে। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই বছৰৰ প্ৰথম দিনটিত চেষ্টা কৰক ভগৱানক উপাসনা আদি কৰাৰ লগতে দিনটো যাতে সুন্দৰভাৱে কটাবলৈ পাৰে, লগতে ঈশ্বৰক প্ৰাৰ্থনা জনাওক যাতে পৃথিৱীৰ সমস্ত মানুহেই ভালে থাকক, মংগলে থাকক। যদিহে আপুনি এইভাৱে প্ৰাৰ্থনা কৰে তেন্তে ভগৱানেও আপোনাক যেনেকৈ নহওক ভালেই ৰাখিব। ইয়াৰ লগতে বছৰৰ প্ৰথম দিনটিত অৰ্থাৎ এক বহাগৰ দিনটিত এই চাৰিজনক আপোনাৰ ঘৰৰ পৰা কেতিয়াও খালী হাতেৰে যাবলৈ নিদিব। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে, এই দিনটিত যদিহে আপোনাৰ ঘৰলৈ কোনো ভিক্ষাৰী আহে আৰু তেওঁৰ যদি পৰিস্থিতি অত্যন্ত বেয়া তেন্তে তেওঁক খালী হাতেৰে যাবলৈ নিদিব। আপোনাৰ যি সাধ্য হয় আপোনাৰ সাধ্য অনুসাৰে যথাসম্ভৱ তেওঁক দান কৰিব। দুই নম্বৰতে, আপোনাৰ আত্মীয় স্বজন যদি দুখীয়া হয় আৰু এই দিনটিত যদি আহি আপোনাক সাহায্য বিচাৰে আৰু যদি আপোনাৰ সম্ভৱ নহয়, যি পাৰে আপুনি তাকেই সাহায্য কৰি পঠাব, কিন্তু খালী হাতেৰে তেওঁক যাবলৈ নিদিব। এই হিচাপ আপোনাৰ ভগৱানৰ লগত থাকিব। তিনি নম্বৰতে, এই দিনটিত যদি আপোনাৰ ওচৰ চুবুৰীয়া কোনোৱে আপোনাৰ পৰা সহায় বিচাৰি আহে আৰু যদি সেই সহায় তেওঁৰ বাবে অতি আৱশ্যক হয়, তেওঁক আপুনি যথাসাধ্যে যি পাৰে সাহায্য কৰিব। চাৰি নম্বৰতে, এই দিনটিত যদি আপোনাৰ ঘৰলৈ কোনো শিশু আহে তেন্তে তেওঁক আপুনি খালী মুখে নপঠাব, যি পাৰে দি মুখ মিঠা কৰি পঠোৱাৰ চেষ্টা কৰিব, কাৰণ শিশুৰ মাজত ভগৱান আহে।